লাহোৱালৰ বকুল বাইপাছত ভয়ংকৰ দুৰ্ঘটনা। বাইপাছৰ ডিভাইডাৰত খুন্দা এখন অল্টো বাহনৰ। বাহনখনৰ নম্বৰ AS22Z6055। সংকটজনক অৱস্থাত স্থানীয় ৰাইজৰ সহযোগত আঘাতপ্ৰাপ্ত যুৱকজনক অসম চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰা হৈছে। ঘটনাস্থলীত লাহোৱাল আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত। ডিব্ৰুগড়ৰ পৰা আতিকুৰ ৰহমানৰ ৰিপৰ্ট, এনিফাৰ 24। আপোনাৰ ঘৰখন আৰু অফিচ চালে চকুৰুৱাকৈ সজাওক। আজি আহক সকলো ধৰণৰ অত্যাধুনিক ফাৰ্নিচাৰৰ বাবে চিটি ফাৰ্নিচাৰ 6 মাইল গুৱাহাটী। আমাৰ ঠিকনা 6 মাইল পাঞ্জাবাৰী ৰোড, পুৰবিতাৰীৰ সন্মুখত, গুৱাহাটী। আমাৰ যোগাযোগ নম্বৰ 9435013969।